আজি বহুত দিনৰ মূৰত ভিডিঅ' ষ্টাৰ্টিং কৰিছোঁ। এতিয়া আমি এফালে যাম, আজি ক'ত যাম আপোনালোকক দেখাই যাম, আপোনালোকে চাব। এয়া মোৰ লগত যাব আন্টি, মই জেঠাই ঘৰত আছোঁ। এয়া আপোনাৰ জেঠুৰ চাইল্ডহুড ফ্ৰেণ্ড, তেওঁলোকো যাব আমাৰ লগত দেখা পাব ভিডিঅ'ত, চাই থাকিম। হেল্ল' গাইজ, বহুত দিনৰ মূৰত আজি ব্লগ বনালোঁ। আজি এতিয়া আমি কাজিৰঙা গৈ আছোঁ, এয়া মোৰ লগত আছে চাওক আন্টি। তেওঁৰো এটা চেনেল আছে আপোনাৰ ব্লগিং এণ্ড ফুডিং এণ্ড ব্লগিং উইথ ওচৰত থকা হয় আৰু ভাল লাগিলে হয়। আমি ভিতৰত যিহেতু সোমোৱা নাই, বাহিৰৰ পৰাই দেখি আছোঁ। সেয়া চাওক, এইফালে দেখা পোৱা নাই, মই আপোনালোকক বেক কেমেৰা কৰি পেলাই দেখাই দি আছোঁ। যিহেতু কেমেৰাটি দেখা নাযায়, এয়া আপোনাৰ দাদাই দূৰবীণ দি পেলাই আমাক জুম কৰি লৈ পেলাই ভিডিঅ' বনাই দিছে। ভিডিঅ'কেইটা দিম বাৰু, চাই থাকিব। ধুনীয়া বতাহ দি আছে। এয়া আণ্টিহঁতে ব্লগ বনাই আছে। আংকল দোকান গৈছিলে, আহিছে, পান খাব ধৰিছে, মোক চকলেট দিছে। চাওক, মই পাল চকলেট বহুত ভাল পাওঁ। এয়া চিপ্ছো দিছে, আমি খাম, খাই খাই গৈ থাকিম। এতিয়া পাৰ্কখনৰ সোমোৱা কথা আছিলে অৰ্কিড পাৰ্ক বুলি কয়, এতিয়া নাযাওঁ আৰু, দেৰিয়ে হৈ গ'ল।
আমি ঘুরি আহিলোঁ কাজিৰঙা পা। এতিয়া আমি শিলঘাট গৈ আছোঁ। আপোনাৰ আমাৰ জেঠুৰ কোনোবা চিনাকি ৰিলেটিভৰ ঘৰত। এতিয়া ছাইডত ধুনীয়া চাহ বাগিচা আছে, তাকে চাই চাই আহি আছোঁ। ৰাস্তাটো খুবেই ধুনীয়া, দুইফালে চাহ বাগিচা, তাৰ মাজত আমি এয়া আমি শিলঘাটৰ য'ত ব্ৰহ্মপুত্ৰ নদী এইখিনি পালোহি। তাৰপিছত আগতেও আহিছোঁ বাৰু, কিন্তু যেতিয়া ভিডিঅ' কৰা নহয় তেতিয়া লগৰ লগত আহি অহাৰ কাৰণে এতিয়া ভিডিঅ' কৰিম, দেখাম। এয়া আমি পালোহি শিলঘাটৰ কামাখ্যা মন্দিৰ। তাৰপিছত এতিয়া ওপৰলৈ যাম, ওপৰলৈ গৈ পেলাই ধুনীয়াকৈ নাজাৰাখিনি আপোনালোকক দেখাম। এয়া আণ্টিয়ে চাওক চুলি ঠিক কৰি আছে ফটো ব্লগ বনাবৰ কাৰণে, একদম তাই ছিৰিয়াছ মুডত আছে, কি হ'ল নাজানো, পুৰা ছিৰিয়াছ মুডত আছে, কি ভাবি আছে তাইহে জানে আৰু। আমি এতিয়া ওপৰলৈ যাওঁ, আপোনালোকক দেখাই দিওঁ আপোনাৰ ওপৰৰ ভিউটো। এইফালে আপোনাৰ ফটো শ্বুট উঠাৰ জেগা আছে, এইটো চাওক। এয়া আপোনাৰ ওপৰলৈ অহা ৰাস্তা, মন্দিৰ মানে যাতে এয়া ভিতৰ, আমি ভিতৰলৈ নোসোমাওঁ। এইফালে গাড়ী ৰখাৰ এয়া পাৰ্কৰ জেগা, এইফালে সেয়ে ব্ৰহ্মপুত্ৰ নদী। আমি ৰৈ আছোঁ এতিয়া, এয়া চাওক ইমানখিনি চিৰি নামি নামি আহিলোঁ। আহি লৈ পেলাই এতিয়া ৰখি আছোঁ, ফটো চটো উঠিলোঁ মেলিলোঁ। এতিয়া আণ্টি এজনী ঘৰলৈ যাম, আমাৰ জেঠুৰ ৰিলেটিভ হয়। তেওঁলোকলৈ ঘৰলৈ যোৱাৰ আগতে এবাৰ কৈ চাম, যদি আপোনাক সেই পাৰ্টোলৈ নিয়ে, সেই পাৰ্টোত বহুত স্পেচিয়েল মেমৰিজ কিছুমান আছে। সেইটো হৈ গ'ল, এতিয়া আমি যাম, যাব ওলাইছোঁ। এয়া গাড়ী পাৰ্ক কৰি আছে, এয়া আণ্টিও ৰৈ আছে, আণ্টি ভিতৰৰ পৰা আহিলে ফোন চোন লৈ মেলি। এতিয়া আমি যাওঁ, গৈ পেলাই আপোনাৰ আৰু জেগা যাব আছে, যায় নে নাযায় ঠিক নাই, গৈ দেখাম। জুট মিল আপোনাৰ শিলঘাটত আছে, এখন গেট, বিভিন্ন ধৰণৰ বস্তু বনায়। আমি এতিয়া শিলঘাটৰ পাৰলৈ গৈ আছোঁ। ধুনীয়া বতাহ ব্ৰহ্মপুত্ৰ পাৰত, মনটো ফ্ৰেছ লাগি যায় এনেকুৱা জেগালৈ আহিলে। ইয়াত মেলা হৈছিলে কেইদিনমানৰ আগত, ইয়াত কেইদিনমানৰ আগত মেলা হৈছিলে, আমি মেলালৈ নাহিলোঁ, কিন্তু ইমান বৰষুণ দিছিলে। এয়া চাওক পুৰা দাগবোৰ হৈয়ে আছে, মেলা হা ইয়াৰ আগলৈ নাযাওঁ, আগলৈ গ'লে পৰি যাম। গাইছ আলহী ঘৰত এতিয়া বহি আছোঁ, আণ্টি মই আৰু তাই এতিয়া বহি বহি কথা পাতি আছোঁ, অলপ পিছতকৈ যামগৈ আৰু। আপোনাৰ চাহ খাব দিছে, মিঠা নাখাওঁ, মিঠা এয়া আণ্টিয়ে মিঠাই দি আছে, হাই কৈ দিয়ক, হাই। এয়া চাওক আমি চাহ খাব বহিছোঁ, এয়া চিংৰা হেৰি দি চাহ দিছে, এয়া চাহ, এয়া চাহ আনি আছে, এয়া চাহ আনি আছে, এয়া নেছকেফে চাহ, এয়া আনি খাই আছে। এয়া গাইজ চাহ দিছে, চাহ খাম এতিয়া, বিস্কিটো আছে, বাকীখিনি খাই শেষ কৰি দিলোঁ, বাকী চব আমাৰ পেটত আছে। চাহ তাহ খালো, যাব ওলাইছো। এয়া আণ্টিয়ে বাই বাই কৈছে, বাই বাই কৈ দিয়ক, বাই বাই, বাই বাই কৈ দিয়ক দিদি। এইফালে কথা পাতি আছে জেঠুৰ লগত, গমেই নাপায়। এইফালে চেৰি চেৰি ভাই কৈ দিয়া, চুপু দিদি, আপোনাৰ কলিয়াবৰ টি ষ্টেটৰ, এইটো ইয়াত চাহ বনায়, চাহৰ চাহপাত বনোৱা মিল। এতিয়া আমি আগলৈ যাম, আগত কলিয়াবৰ টি ষ্টেট আছে। যিহেতু ছানছেট লাভাৰ, এয়া ছানছেট হোৱাৰ সময় এতিয়াও হোৱা নাই, কিন্তু লাহে লাহে বিলটো ডুবি আহিছে, খুবেই ভাল লাগে। এয়া চাৰিওপিনে চাপৰি, বাঁহৰ গছ, মানুহৰ ঘৰবিলাকো আছে। এয়া হ'ল বুমৰাগুৰি
পুখুরী ব্রিজ আপনার আহতে ভিডিও এটা বনাইছিল হেতু মই ফার্স্ট ক্লিপতে দি দিছো আপোনালকে দেখিছে ইয়া যোৱা সময়ত কি সুন্দর ভাবে সানসেট হোৱা সময় আছে দেখিছে গৈ আছো লাহে লাহে আমি এতিয়া আহামুখে ব্রিজের উপর উঠিছো অথনিও ভিডিওটা বনাইছিল এতিয়া সানসেটের সময় দেখিছেনে এতিয়া মানে আপনার আজি ভিডিওটা স্টার্টিং ভালকে করব কারণে হঠাৎ বনোয়া হল যেহেতু এতিয়া বনাও ভালকে এতিয়া সাকি আকো আমার পদুমপুখুরী পার্কলে যাম আমার তেজপুর যত আছে তালে গৈ পেলাই যদি বনা আপনাদের ভিডিও দিন এতিয়া চাই থাকিব ইয়া নাজারা চাও এখন ব্রিজ নতুনকে আপনার হয়ে আছে এতিয়ালেকে ইনগ্রেশন করা নাই হবহে বহুতবার আহিছো যেহেতু কিন্তু আজিলেকে নামা নাই গাড়ির পা আজি নামি পেলে আপনার ব্রিজখন ইয়া সম্পূর্ণভাবে দেখা দিছো বহুত বেয়াকে খেদিলে একদম ডাইরেক্ট উঠি আহিলো আর একদম বেশিকে আপনাকে দেখাবও নয় আহিলো উঠাও নহল বহুত বেয়াকে খেদিলে আন্টিও হাঁইছে আমিও হাঁইছো বহুত সেন্টে সেন্টে ভাগ্যে সিঙা নাই পালোহি এতিয়া প্রায় সাড়ে ছটা বাজিব হল এতিয়া আজি ভিডিওটো ইমানতে সামগ্রী মারিছো এতিয়া মই এতিয়ালৈকে ঘরলে যোৱা নাই বাৰু যাম তাৰপিছত লগ পাম আৰু নেক্সট ভিডিওত লগ পাম।